তুলসী হতে মৰব নগৰী যাই লাগিব নাছিল মৰবিয়া নিয়া মল্লিচা অহা এই চিলেটে প্ৰচন্ন ৰহত আজি আহিছত টি এন টি কলনীত আহি যাব নোৱাৰি আহিছো অঁ আচ্ছা আচ্ছা ইয়াতে ইয়াত ঠাইছ কিনি অহা গড় গড় এতিয়া তালাবি কৰা নি মানুহ নে নাই অঁ তুমি ইয়াত ঠাইছ আৰু কি কেহতে কৰানি অঁ তুমি বাট বপফানী ৰহতে বাট বপিতা ৰাহতে লাগলেতে একেবাৰে তুফানে মত আহাৰগ অ তই তামিও ডাক্তৰ আহ সজাগ আনি হা মোৰ তাত ভাল আহিল অঁ তুমি পচন্দ আৰু মাতটো হেফান হয় হয় মোৰ তাতে জানে তুফানগাৰ দেখি আহিলা

মন্দির আগত গিয়া বোগা আনতি দাঁড়াই তা আমার বানুগাছর যত নিগল আসি হাবিরে বার্তন কর হাই বুলিয়া তো বার্তনও করলাম ও হাত পিহারে হাবিত তো বানা নুংচি পাউরিয়ান কে আমি হবে আহিলাম ওতি তি ও তা বারা করত আহিয়া এহানতে আহিয়ার জ্ঞানরে ওরে মাঠ খান হয়েছে হনতে অঞ্জলি আর কাদার মাঠ হনতে ভাড়াপুঞ্জির ও হাত আহিয়া তি আগ খোলা হয়ে আহিয়া আমার রিসিভ করলে গা ও তো সারে তা অন্য মানুহ আহি আগ ন আহি যাতি আহি আমাৰ ৰিচিভ কৰিলেগা অহাততো আমিতে বাহিৰেতো গেছ সেইয়া থাকতে উৰে চন দাৰুকেইটা নানিছি গা নাই অহাতে জ্বলা হৈ মাতি দিয়া কিহন আন দাৰুৰ সমস্যা হেন কিন্তু মাতিল ছাত অহা তি মাতিলে তাই মানুহ আছে বুলিয়ে মানুহ আহি দে অ তাৰ বাই এই দিও আনিৰ ওপৰে কৃত কৰ্মে কামেৰ মাধ্যমে মানুহ বাচিয়া ঠাই দ্বাৰা বোলাৰা হান অ' দিওঁ আনিৰ কথাৰ ওপৰে পিহাৰে আমি জীয় বৰ্ণভাৱে পাহৰিও নোৱাৰিম যাৰ কাৰণে নিজৰ মোৰ আত্মীয় অত ডাঙৰ কৰি তই দেখোতা অ আচ্ছা অঁ তে বলি আঠ পিহা হে আমিও কালি বোলাত আহিলোঁ তই স্বপন্ন চানাৰ কাজে বুলি হা ছপন হ'ব নোৱাৰি নাই ইঞ্জিনিয়াৰ ছপন হ'ব অতে তাৰে খানিছে বিচাৰপতিৰ হালাগ মইতো থৈলো হৰি কৃষ্ণ